দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি অৱসৰপ্ৰাপ্ত কাৰ্যবাহী অভিযন্তা সামেদ আলীৰ ঘৰত অভিযান পৰে পৰা গান্ধীবস্তীৰ ঘৰৰ সিএম ভিজিলেন্সৰ অভিযান আই বৰ্ভিভূত সম্পত্তিৰ বিৰুদ্ধে তালাচী গুৱাহাটী চাৰি ঠাইত আছে সামেদ আলীৰ বিশাল সম্পত্তি কুকন্যা মৰাৰ পিছত সামেদ আলীৰ ঘৰত তালাচী চলালে মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰণ শাখাই মূল বাসগৃহৰ কাষতে এটা ফ্লেট আছে সামেদ আলীৰ 2022ত অৱসৰৰ পাছত সৰু মটৰিয়াত নিৰ্মাণ কৰিছে এটা অট্টালিকা অভিযানত বহু ভূমিৰ নথি পত্ৰ পাইছে সিএম ভিজিলেন্সৰ দলে সামেদ আলীৰ সৰু মটৰিয়া জোনালীত আছে বিশাল পৰিমাণৰ মাটি সম্পত্তি কৰিমগঞ্জত দীৰ্ঘ সময় ধৰি চাকৰি কৰিছে সামেদ আলীয়ে 2022 বৰ্ষত কৰিমগঞ্জৰ পৰা অৱসৰ লৈছিল অভিযন্তাগৰাকীয়ে কৰিমগঞ্জত কাম কৰি থাকোঁতে নামে বেনামে সম্পত্তি পাহাৰ কৰিছে মানকাছৰ ৰাজহচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ উচ্চ বৰ্গৰ সহায়ক আখেৰুজ জামানক নিলম্বন কৰা হৈছে আখেৰুজ জামানৰ বিৰুদ্ধে উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী দলখন গঠনৰ মাটিৰ কাম কাজৰ নামত উৎকোচ লোৱাৰ বাতৰি নিউজ 18 অসম প্ৰচাৰ হোৱাৰ পিছতে নিলম্বন দক্ষিণ শালমৰা মানকাছাৰ জিলা আয়ুক্তই নিলম্বন কৰিলে ঘোষকৰ আখেৰুজ জামানক 2005/6 চনতো চাকৰি জালিয়াতি কৰি নিলম্বিত হৈছিল আখেৰুজ জামান একাংশ লোকৰ পৰা চাকৰি দিয়াৰ নামত চলাইছিল ভয়ংকৰ বেহা যোৰহাটত নিশা সংঘটিত হৈছে ৰহস্যজনক বিস্ফোৰণৰ ঘটনা যোৰহাট সেনা চাউনীৰ সন্মুখত বিস্ফোৰণৰ শব্দ শুনা পায় একাংশ লোকে লিচুবাৰীস্থিত সেনা চাউনীৰ প্ৰৱেশদ্বাৰৰ কাষতে এই বিস্ফোৰণ সংঘটিত হয় আলফা স্বাধীনে বিস্ফোৰণ ঘটোৱাৰ দাবী পৰেশ বৰুৱাৰ ইটোৰ পিছত সিটো বিস্ফোৰণৰ ঘটনাই কঁপাই তুলিছে ৰাজ্য আলফা স্বাধীনৰ বোমা বিস্ফোৰণক লৈ অঞ্চলজুৰি তীব্ৰ আতংক লিচুবাৰীস্থিত ভাৰতীয় সেনা বাহিনীৰ 41 ছাব এৰিয়া ষ্টেচন ৰূপে পৰিচিত মিলিটাৰী ষ্টেচনৰ চৌহদত বিস্ফোৰণ ইফালে বিস্ফোৰণৰ শব্দক লৈ সেনাই এক বিবৃতি দিছে মধ্যম প্ৰাবল্যৰ বিস্ফোৰণৰ শব্দ বুলি নিশ্চিত কৰিছে আৰু আজি সেনা বাহিনীৰ বোমা বিশেষজ্ঞই পৰীক্ষা কৰিছে বিস্ফোৰণস্থলী বিস্ফোৰণৰ উৎস আৰু বৈশিষ্ট্য পৰীক্ষা কৰে শিৱসাগৰৰ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে আলফা স্বাধীনে সংবাদ মাধ্যমলৈ আলফা স্বাধীনে প্ৰেৰণ কৰিছে বিবৃতি ডিজিপি চি পি সিঙক চেলেঞ্জ কৰি বিস্ফোৰণ সংঘটিত কৰা বুলি প্ৰকাশ কৰিছে অসম আৰক্ষীক পৈতৃক সম্পত্তিৰ দৰে ব্যৱহাৰৰ অভিযোগ জি পি সিঙৰ বিৰুদ্ধে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক চেলেঞ্জ আলফা স্বাধীনৰ জি পি সিঙে নিজৰ কাম কাজেৰে দাম্ভিকতা কৰাৰ অভিযোগ জি পি সিঙৰ দম্ভ ভাঙিবলৈ বিস্ফোৰণ আলফা স্বাধীনৰ 15 ডিচেম্বৰত এই বিবৃতি দিছিল আলফা স্বাধীনে ৰাজস্থানৰ নতুন মুখ্যমন্ত্ৰী হিচাপে শপত ললে ভজন লাল শৰ্মাই শুকুৰবাৰে ৰাজস্থানৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে ভজন লাল শৰ্মাই জয়পুৰৰ এলবাৰ্ট হলত আৰম্ভ পূৰ্ণভাৱে শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰিলে কেইবাগৰাকীও শীৰ্ষ পৰ্যায় নেতাই ভজন লাল শৰ্মাৰ উপ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে দিয়া কুমাৰী আৰু প্ৰেম চান্দ বৈৰয় ৰাজ্যপাল কলৰাজ মিশ্ৰই পাঠ কৰোৱাইছে শপত বাক্য উপস্থিত থাকে নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহকে ধৰি কেইবাগৰাকীও নেতা সংসদ ভৱন কাণ্ডৰ প্ৰভাৱ পৰিছে অসমতো সংসদ ভৱনত কাণ্ডৰ পিছতে অসমতো তৎপৰ আৰক্ষী প্ৰশাসন অসম বিধানসভা চৌহদৰ প্ৰৱেশদ্বাৰত কঠোৰ তালাচী জনতা ভৱনৰ প্ৰৱেশ পথতো সষ্টম নিৰাপত্তাৰক্ষী প্ৰৱেশ পথত তন্ন তন্নকৈ তালাচী আৰক্ষী মহানগৰীৰ হাতীগাঁও থানাৰ পৰা পলাল আছামী হাতত হেণ্ডকাফসহ থানাৰ পৰা পলাল আছামী ঘটনাক কেন্দ্ৰ কৰি হাতীগাঁও থানাত তীব্ৰ উত্তেজনা পলাতক আছামীক বিচাৰি অভিযান চলাইছে আৰক্ষীয়ে শৌচাগাৰলৈ নিয়াৰ সময়তে আৰক্ষী বিহু ফালি পলাল আছামী মৰিগাঁৱত দুৰ্নীতি নিবাৰকৰ অভিযানত আটক এজন কনিষ্ঠ অভিযন্তা ঠিকাদাৰৰ সৈতে ধনৰ লেনদেনৰ সময়তে আটক কৰে আটক কৰা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কনিষ্ঠ অভিযন্তাজন নৱজ্যোতি তামুলী নৱজ্যোতি তামুলী খুদাপোচা দুৰ্নীতি নিবাৰকৰ মৰিগাঁও ছুপাৰ মাৰ্কেটৰ সন্মুখৰ পৰা আটক কৰা হৈছে কনিষ্ঠ অভিযন্তা নৱজ্যোতি তামুলীক অভিযানৰ সময়ত ধন লৈ পলায়ন কৰে ৰহস্যজনকভাৱে এগৰাকী মহিলাই মহিলাগৰাকী পৰৱৰ্তী সময়ত গ্ৰেপ্তাৰ কৰা হয় তেওঁৰ নাম অনুপমা দেৱী গ্ৰেপ্তাৰ হৈছে অনুপমা দেৱী নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বৃহস্পতিবাৰে গ্ৰেপ্তাৰ কৰিছিল অভিযন্তা নৱজ্যোতি তামুলীক অভিযানৰ সময়ত ধন লৈ পলায়ন কৰিছিল এগৰাকী মহিলা ইফালে গ্ৰেপ্তাৰ কৰা অভিযন্তা নৱজ্যোতি তামুলীৰ ঘৰৰ পৰা 2 লাখ টকা জব্দ কৰা হৈছে ঠিকাদাৰৰ সৈতে ধনৰ লেনদেনৰ সময়তে অভিযান চলাইছিল দুৰ্নীতি নিবাৰক শাখাই সেই সময়ত কনিষ্ঠ অভিযন্তা নৱজ্যোতি তামুলীৰ সৈতে উপস্থিত আছিল অনুপমা দেৱী ডিগবৈত আৰক্ষীৰ বাহনত আক্ৰমণ কৰি পলায়নৰ চেষ্টাত দুৰ্বৃত্তৰ পলাতক দুৰ্বৃত্তৰ বাহনলৈ লক্ষ্য কৰি আৰক্ষী গুলীচালনা ৰফিকুল আলী নামৰ এটা দুৰ্বৃত্তক আটক কৰা হৈছে ভিডিপিৰ তালাচীৰ সময়তে গৰু ভৰ্তি বাহনৰ পৰা ধন দাবী কৰিছিল তিনিজনীয়া দুৰ্বৃত্তৰ দলে বৰদুমচাৰ পৰা ডিগবৈ অভিমুখী এখন গৰু ভৰ্তি বাহন ৰখাই চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছিল দুৰ্বৃত্তই আৰু এই ঘটনাত আহত হৈছে বাহনখনৰ চালক আৰু হেণ্ডিমেন গাঁওৰক্ষী বাহিনীৰ তালাচীৰ সময়তে আক্ৰমণ কৰে দুৰ্বৃত্তই গৰু ভৰ্তি বাহনখনৰ চালক হেণ্ডিমেনক আক্ৰমণ কৰি প্ৰায় লক্ষাধিক টকা লুটি নিয়ে কিছু সময় পিছতে ঘটনাস্থলীত আৰক্ষী উপস্থিত হয় পৰৱৰ্তী সময়ত দুৰ্বৃত্তৰ দলটো পুনৰ সেই দিশে অহাত আৰক্ষীয়ে ৰবলৈ নিৰ্দেশ দিয়াত পলায়নৰ চেষ্টা কৰে তিয়কৰ বাম কুকুৰাচোৱাত দুৰ্বৃত্তৰ গুলীচালনা শূন্যলৈ গুলী ফুটাই পলায়ন কৰে বাইক আৰোহীয়ে ঘটনাস্থলীত উপস্থিত হৈ তদন্ত উচ্চপদস্থ আৰক্ষী দলৰ অঞ্চলজুৰি আতংক আটক লোক নিৰ্মাণ বিভাগৰ এগৰাকী অতিৰিক্ত কাৰ্যবাহী অভিযন্তা সুনীল দলে নামৰ কাৰ্যবাহী অভিযন্তাজনক আটক কৰা হৈছে ধেমাজি টেলিজেনৰ পৰা ঢকুৱাখনালৈ নিৰ্মাণ হৈ থকা পথৰ ভূমি অধিগ্ৰহণৰ ক্ষতিপূৰণক লৈ ৰুজু হোৱা এটা গোচৰত সোধা পোছা নতুন
নতুন দিল্লীত ইন্টেলিজেন্স ব্যুৰোৰ মুৰব্বী তপন ডেকাৰ সৈতে মুখ্যমন্ত্ৰীৰ বৈঠক অসম ভৱনত আই বিৰ মুৰব্বী ডেকাৰ সৈতে ৰাজ্যৰ নিৰাপত্তা ব্যৱস্থাক লৈ আলোচনা যোৰহাটত আলফা স্বাধীনৰ বোমা বিস্ফোৰণৰ পিছতে তৎপৰ মুখ্যমন্ত্ৰী ৰাজ্যত এতিয়া একাংশ বিজেপি নেতাই চাকৰি বজাৰ মেলিছে চিৰাঙত খুদ বিজেপি নেতাই বিজেপি কাৰ্যকৰ্তাৰ পৰা চাকৰিৰ বাবদ লাখ টকা উৎকোচ লৈছে অ' বি চি মৰ্চাৰ উপসভাপতি চৰিত্ৰ বৰ্মনে উৎকোচ বিচাৰি কৰা ফোন কল ভাইৰেল হোৱাৰ পিছতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সংসদ ভৱন কাণ্ডৰ তদন্ত ক্ষিপ্ৰ গতিত আগবঢ়াইছে দিল্লী আৰক্ষীয়ে চাৰি অভিযুক্ত সাত দিনৰ আৰক্ষী জিম্মাত লৈছে খুদা বুজাৰ বাবে মনোৰঞ্জন ডি সাগৰ শৰ্মা নীলম সিং অমল সিন্দেক আৰক্ষী জিম্মাত লোৱা হৈছে ঘটনাত গ্ৰেপ্তাৰ হৈছিল ছজন সংসদ ভৱন আক্ৰমণৰ মূল মাষ্টাৰ মাইণ্ডক গ্ৰেপ্তাৰ কৰা হৈছে ললিত ঝাক আত্মসমৰ্পণ কৰাৰ পিছতে গ্ৰেপ্তাৰ কৰা হৈছে সংসদ ভৱনৰ ভিতৰত স্মক বমেৰে আক্ৰমণ কৰিছে কলকাতাৰ বুঢ়া বজাৰত ঘৰ হৈছে ললিত মোহন ঝা পূৰ্বে ললিত শিক্ষকতাৰ সৈতে জড়িত আছিল পাছলৈ তেওঁ টিউচন কৰিছিল ওচৰ চুবুৰীয়াৰ মাজত তেওঁ এগৰাকী অতি শান্ত ব্যক্তি আছিল কৰ্তব্য পথ থানাত আত্মসমৰ্পণৰ পিছতে গ্ৰেপ্তাৰ কৰা হৈছে সদনকাণ্ডৰ ভিডিঅ' বন্ধুৰ সৈতে হোৱাটছএপত শ্বেয়াৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে আনহাতে চাৰি অভিযুক্তৰ বিৰুদ্ধে সন্ত্ৰাসবাদৰ অভিযোগ উত্থাপন ইফালে আৰক্ষী সূত্ৰ অনুসৰি ললিতৰ পৰা কোনো মোবাইল ফোন লাভ কৰা নাই অনুমান কৰা হৈছে তেওঁ হয়তো ৰাজস্থানত আন অভিযুক্তৰ চাৰিটা ফোন ধ্বংস কৰিছে লোকসভা ভংগৰ পিছত ললিত কুছমানলৈ গৈছে মালয়েছিয়াত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় সাহিত্য সন্মিলনত ভাগ ললে অসমৰ লেখিকা কবি মেহজাবিন হুছেইনে সুকীয়া শৈলীৰে নিজৰ কবিতাৰে আন্তৰ্জাতিক প্ৰেক্ষাপটত খোজ দিবলৈ সক্ষম হোৱা মেহজাবিনৰ ঘৰ গুৱাহাটীত মেহজাবিন হুছেইনৰ ইংৰাজী ভাষাৰ কবিতা পুথি পাঠকৰ মাজত সমাদৃত হৈছে ৰাম মন্দিৰৰ পাছত এইবাৰ কৃষ্ণ জন্মভূমি এইবাৰ জৰীপ চলিব মথুৰাৰ শ্বাহী ঈদগাহত আদালতৰ পৰ্যবেক্ষণত জৰীপ চলিব শ্বাহী ঈদগাহত তিনিজনী এটা দলৰ পৰ্যবেক্ষণত চলিব জৰীপ এলাহাবাদ উচ্চ ন্যায়ালয়ে বৃহস্পতিবাৰে দিয়ে এই ৰায় এছ আই টিয়ে তলব কৰিছে আৰু দুজন ৰাজপত্ৰিত বিষয়াক এবাৰ তলব কৰিছে স্বৰূপ ভট্টাচাৰ্য আৰু ৰুমিৰ ত্ৰিমুংপি 18 ডিচেম্বৰত দুয়োজনকে হাজিৰ হোৱাৰ নিৰ্দেশ নিলম্বিত এ পি এছ ৰুমিৰ ত্ৰিমুংপি ডেপুটেশ্যনত আছে আৰু এ পি এছ চিৰ মূল পৰীক্ষাত উত্তীৰ্ণ হোৱা নাছিল ত্ৰিমুংপি নীলবাগান মোল্লা গ্ৰামত নিশা সংঘটিত হৈছে পথ দুৰ্ঘটনা দুজন বাইক আৰোহীয়ে এখন ৰৈ থকা ডাম্পাৰত খুন্দি হোৱাৰ ফলত থিতাতে মৃত্যু হয় মৃত বাইক আৰোহী দুজন হৈছে ফৰিদ হুছেইন আৰু জাহিদুল ইছলাম মৃত দুয়োজন বাইক আৰোহী ঘৰ হোজাই ইছলামনগৰত ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰা দুজনক আটক কৰিছে ঢিঙৰ মৈৰাবাৰীত ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰি থকা অৱস্থাতে আটক কৰিছে অসীম বৰ্মন আৰু পূৰবী নামৰ এগৰাকী মহিলাক গোনাইবৰী গাঁৱত ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰিছে চক্ৰতে খবৰ আৰু আছে সময় বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল ইণ্ডিপেণ্ডেণ্ট হিচাপে নিৰ্দলীয় হিচাপে যুঁজত অৱতীৰ্ণ হ'বলৈ বিচাৰে তেওঁলোকৰ প্ৰায় 3 লাখমান চহী তেওঁলোকে সংগ্ৰহ কৰিব লাগে যি একেবাৰে সহজ কথা নহয় হয় ইয়াৰ পূৰ্বে ভ্লাডিমিৰ পুটিনেও নিৰ্দলীয় হিচাপে তেওঁ ৰাষ্ট্ৰপতি নিৰ্বাচনত অৱতীৰ্ণ হৈছে কিন্তু পুটিনৰ ক্ষেত্ৰত কথাবোৰ কিছু সুকীয়া পুটিনে সেয়া অভিযান চহী সংগ্ৰহ অভিযান ছিগনেচাৰ কেম্পেইন সুন্দৰভাৱে কৰিবলৈ সক্ষম হৈছিলে এক প্ৰকাৰ পুটিনৰ সন্মুখত তেনেকুৱা কোনো বাধাই নাই সেয়া ৰাছিয়াৰ নিৰ্বাচনৰ কথা কিন্তু ৰাছিয়া যিহেতু ইউক্ৰেইনত চুবুৰীয়া ইউক্ৰেইনত যি ইউক্ৰেইনত যুদ্ধ চলিয়ে আছে ইউক্ৰেইনত যিহেতু নিৰ্বাচন পাতিবলৈ লৈছে ইউক্ৰেইনে ইতিমধ্যে ইয়াৰ প্ৰতিক্ৰিয়া দিছে খুব কাঢ়াকৈ খুব স্পষ্টভাৱে ইউক্ৰেইনে বিশ্ব সমুদায়ৰ পৰা এই বিষয়ত এটা গুৰুত্ব বিচাৰিছে ইউক্ৰেইনত ৰাছিয়াই যিসমূহ অংশ দখল কৰিছে তাত যাতে ৰাছিয়াই নিৰ্বাচন নাপাতে তাৰ বাবে বা নিৰ্বাচন যাতে পাতিব নোৱাৰে তাৰ বাবে ইউক্ৰেইনে বিচাৰিছে যে দেশৰ বিভিন্ন দেশে ইয়াক গৰিহণা দিয়ক লগতে ইউক্ৰেইনে পশ্চিমীয়া দেশসমূহকো এই আহ্বান জনাইছে যে যিসকলে এই ক্ষেত্ৰটোৰ সৈতে বা এই নিৰ্বাচনৰ সৈতে জড়িত হৈ পৰে বিশেষকৈ ইউক্ৰেইনৰ ভূমিত তেওঁলোকৰ বিৰুদ্ধেও কিছু প্ৰতিবন্ধকতা লগোৱা হওক ইয়াৰ পূৰ্বে অৱশ্যে ৰাছিয়াই তেনেকৈ নিৰ্বাচন পাতিছে ইউক্ৰেইনৰ এই অংশকেইটাত বা এই অঞ্চলকেইটাত য'ত ৰাছিয়াই নিজে নিজৰ হাতলৈ অনা বুলি দাবী কৰি আহিছে আৰু সেই ধৰণৰ এটা ভোট গ্ৰহণ প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে নচ্ছাত কৰিছে অৱশ্যে স্বাভাৱিকভাৱে ইউক্ৰেইনে যদিওবা ৰাছিয়াই পুনৰবাৰ সেই একেখিনিয়েই কৰিবলৈ আগবাঢ়িছে ৰাছিয়াই নিজৰ স্থিতি সবলভাৱে জাহিৰ কৰিছে যে তেওঁলোকে নিৰ্বাচন পাতিবলৈ সাজু ইউক্ৰেইনৰ সেইসমূহ অঞ্চলত য'ত ইতিমধ্যে ৰাছিয়াই নিজৰ হাতলৈ অনা বুলি দাবী কৰি আহিছে
হাতী নে মানুহ। ৰাজ্যত হাতী মানুহৰ সংঘাতে ইমানেই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে যে একাংশ ৰাইজে এতিয়া এই প্ৰশ্ন উত্থাপন কৰিবলৈ বাধ্য হৈছে। খাদ্যৰ সন্ধানত এতিয়া নিতৌ দেখিবলৈ পোৱা গৈছে যে বনাঞ্চলৰ পৰা জনাঞ্চললৈ হাতীৰ বৃহৎ বৃহৎ জাতিকে প্ৰৱেশ কৰিছে, যাৰ ফলত এতিয়া বহু লোকৰ ধাননি পথাৰ, খেতি পথাৰ এনেদৰে বিনষ্ট হৈছে, বহু লোকৰ ঘৰ দুৱাৰ ভাঙি তহিলং কৰিছে বনৰীয়া হাতীৰ এক বৃহৎ বৃহৎ জাকে। সমান্তৰালভাৱে বহু মানুহৰ আক্ৰমণত কিন্তু বহুকেইটা হাতীয়ে মৃত্যুৰ মুখত পৰাৰ ঘটনাও সংঘটিত হৈছে ৰাজ্যখনত। জীৱশ্ৰেষ্ঠ হয় বন ধ্বংস কৰাৰ বাবে এতিয়া খাদ্য বিচাৰি জনাঞ্চললৈ আহিবলৈ বাধ্য হৈছে বনৰীয়া হাতী। ৰঙাপাৰাৰ খবৰ যদি আমি জনাওঁ, ৰঙাপাৰাত বিগত ছটা মাহত পাঁচটাকৈ বন্য সঁচীৰ মৃত্যু হৈছে। সমান্তৰালভাৱে বন্য সঁচীৰ আক্ৰমণতো আকৌ পাঁচজনকৈ লোকে মৃত্যু সাৱটি লৈছে বিগত ছটা মাহত ৰঙাপাৰাত। গোৱালপাৰা জিলাত বিগত ছমাহত বন্য সঁচীৰ আক্ৰমণত নজন লোক নিহত হৈছে আৰু ছটা বন্য সঁচীৰ মৃত্যু হৈছে। সমান্তৰালভাৱে কাৰ্বি আংলঙতো যদি চাবলৈ যোৱা যায়, কাৰ্বি আংলঙৰ বোকাজানতো বিগত ছমাহত শিশু, মহিলা, পুৰুষসহ হাতীৰ আক্ৰমণত ছজনকৈ লোকৰ মৃত্যু হৈছে। ইফালে গোলাঘাটৰ মৰঙীৰ গোৱালা বস্তিত বন্য সঁচীৰ আক্ৰমণত এজন ব্যক্তিয়ে মৃত্যু সাৱটি লৈছে। টুনিৰাম গোৱালা নামৰ লোকজন ঘৰৰ পৰা ওলাই আহোঁতেই এটা বন্য সঁচীয়ে অতৰ্কিতে আক্ৰমণ কৰে। জনাঞ্চলত বনৰীয়া হাতীৰ সঘন বিচৰণে এতিয়া অঞ্চলবাসীক যথেষ্ট আতংকিত কৰি তোলা পৰিলক্ষিত হৈছে। ইফালে নুমলীগড়ৰ খবৰ যদি জনাওঁ, নুমলীগড়তো ভয়ংকৰভাৱে হাতী মানুহৰ সংঘাত এতিয়া বৃদ্ধি পাবলৈ ধৰিছে। এটা হাতীৰ জাক বন্দী হৈছে কেমেৰাত, য'ত এতিয়া কণমানি হাতী পোৱালিও আবদ্ধ হৈছে। এই কণমানি হাতী পোৱালিটোৱে এই বনৰীয়া হাতীৰ জাকটোৰ সৈতে নদীৰ গড়া পাৰ হোৱাৰো এক মনোৰম দৃশ্য আবদ্ধ হৈছে কেমেৰাত। নুমলীগড়ত দৈনিক খাদ্যৰ সন্ধানত দিনে নিশাই দিক বিদিক হেৰুৱাই জনাঞ্চলত চলাইছে সন্ত্ৰাস। বন্য সঁচীৰ উপদ্ৰৱত এতিয়া ৰাইজৰ নিদ্ৰা হৰণ হৈছে। ইতিমধ্যে কৃষকে কৰা শালি ধানো খাই নিঃশেষ কৰিছে বন্য সঁচীয়ে। ইফালে নগৰ কঠীয়াতলতো বন্য সঁচীৰ উপদ্ৰৱ অব্যাহত আছে। বহু লোকৰ ঘৰ বাৰী ভাঙি তহিলং কৰিছে বনৰীয়া হাতীৰ জাকে। নিশা হলেই যেন আতংকত দিন পাৰ কৰিবলগীয়া হয় অঞ্চলবাসীয়ে, যিহেতু নিশা হলেই কেতিয়া ক'ৰ পৰা বনৰীয়া হাতীৰ জাকে তেওঁলোকৰ ঘৰ বাৰী তহিলং কৰে তাৰ কোনো ধৰণৰ ঠিকনা নাই। গতিকে বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে নগৰ কঠীয়াতলীবাসীয়ে। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে তামোলপুৰতো অব্যাহত আছে হাতী মানুহৰ সংঘাত। তামোলপুৰৰ ঝাজিকোনাত বনৰীয়া হাতীৰ আক্ৰমণত গৌতম মেধি নামৰ এজন যুৱকৰ মৃত্যু হৈছে। বনৰীয়া হাতীয়ে যুৱকজনক সুৰেৰে মিৰিয়াই ধৰি দাঙি নি গচকি দিয়াত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। পিছত স্থানীয় ৰাইজৰ তৎপৰতাত যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে যদিও যুৱকজনৰ ইতিমধ্যে মৃত্যু হৈছে। ইফালে মহানগৰী পাৰ্শ্বৱৰ্তী চন্দ্ৰপুৰতো হাতীৰ উপদ্ৰৱ অব্যাহত আছে। মানুহৰ ধান খাই তহিলং কৰিছে বনৰীয়া হাতীৰ এটা জাকে। নিশা হলেই আমচাং অভয়াৰণ্যৰ পৰা চন্দ্ৰপুৰৰ পাণবাৰী, ঠাকুৰকুচি আৰু হাজুংবৰী আদি অঞ্চললৈ জাকে জাকে আহিছে আৰু বহু লোকৰ ঘৰো ক্ষতিসাধন কৰিছে। এনেদৰে ৰাজ্যৰ কেইবাঠাইতো হাতী মানুহৰ সংঘাতত বহুকেইগৰাকী ব্যক্তিৰ মৃত্যু হোৱাৰ বিপৰীতে মানুহৰ জিঘাসাৰ বলি হৈ বহু হাতীৰ ইতিমধ্যে মৃত্যু হোৱা পৰিলক্ষিত হৈছে। কেইবাগৰাকীও বিশিষ্ট ব্যক্তি কফি উৎপাদন কৰিও বিক্ৰী কৰিব পৰা নাই আৰু এনেধৰণৰ এক ব্যৱস্থাৰ মাজেৰে বৰ্তমান চলি আছে। খেতিয়কসকল বৰ্তমান তাত লাভান্বিত হ'ব পৰা নাই, গতিকে তেওঁলোকে এটা অভিজ্ঞতাপূৰ্ণভাৱে বা তেওঁলোকে এটা এক্সপেৰিমেণ্ট কৰিছিল দুধনৈত, কিন্তু তাৰপিছতো তেওঁলোকে ইয়াত কোনো লাভান্বিত হোৱা নাই। বছৰ বছৰ ধৰি গাৰো জনবসতি প্ৰধান দামাজ গাঁৱত কৰি আহিছে কফি খেতি। গাঁওখনৰ 40টা পৰিয়ালে কফিৰ খেতি কৰিছে যদিও উচিত মূল্য লাভ কৰা নাই আজিলৈকে। ৰঙিয়াত ব্যতিক্ৰমী ৰূপত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা। তৰণী আৰিমত্ত মিনি ষ্টেডিয়ামত চাইকেল চলোৱাত ব্যস্ত সভাপতি ভৱেশ কলিতা কিশোৰসকলৰ সৈতে ধেমালি কৰি চাইকেল চলাই থকা দেখিবলৈ পোৱা গ'ল ভৱেশ কলিতা। বাইহাটা চাৰিআলিৰ কলজ দলৰ এজন যুৱকে টাৰ্কি ফাৰ্মলৈ স্বাৱলম্বী হৈছে। বাংলাদেশৰ পৰা আমদানি কৰা টাৰ্কি চৰাইৰ পোৱালিৰে খুলিছে ফাৰ্ম। উদ্ধৱ ডেকা নামৰ যুৱকজনে 50টা টাৰ্কিৰে আৰম্ভ কৰা ফাৰ্মখনত ব্যৱসায়িকভাৱে উৎপাদন কৰিছে টাৰ্কি পোৱালি। প্ৰায় 2000 বিঘা মাটিতে সৰিয়হৰ খেতি বৰপেটাৰ এটা অনুষ্ঠানত। কেওটকুছিৰ লুইতপৰীয়া কৃষি বিকাশ উৎপাদন কেন্দ্ৰই কৰিছে সৰিয়হৰ খেতি। উন্নত মানৰ সৰিয়হৰ বীজেৰে কৰা সৰিয়হৰ খেতিৰে উপাৰ্জনৰ আশা দেখিছে অনুষ্ঠানটোৰ সদস্যসকলে। মৰিগাঁৱত ভূমি কেলেংকাৰীৰ সন্দেহত তলা ওলমালে জ্যেষ্ঠ উপপঞ্জীয়কৰ কাৰ্যালয়ৰ কোঠালী। বৃহস্পতিবাৰে জিলা আয়ুক্তলৈ লগালে তলা। কোঠালীটোত সংৰক্ষিত কৰি ৰখা হৈছে মুঠ 300 পৃষ্ঠাৰ ভলিউম বুক। দুৰ্নীতিৰ সন্দেহত তলা লগাই দিছে জিলা আয়ুক্তই।
মায়ামৰা সমাজৰ 400 বছৰ পুৰণি গীতসমূহ পুনৰ উদ্ধাৰৰ প্ৰচেষ্টা চলোৱা হৈছে মতক জনগোষ্ঠীয় সমাজে পুৰণি গীতসমূহ পুনৰ উদ্ধাৰৰ দায়িত্ব দিলে শিল্পী তৰালি শৰ্মা মধ্যযুগতে সৃষ্টি কৰা মায়ামৰা সমাজৰ আধ্যাত্মিক গীতসমূহৰ বিজ্ঞানসন্মত অধ্যয়ন আৰু সংৰক্ষণৰ বিশেষ প্ৰচেষ্টা পৰিভ্ৰমী পক্ষী কলৰবত মুখৰিত নুমলীগড়ৰ দেও পাহাৰৰ গাতে লাগি থকা ধনশ্ৰী নৈ পাৰ জাক জাক পৰিভ্ৰমী পক্ষীৰ আগমন ঘটিছে ধনশ্ৰী নৈলৈ দেও পাহাৰৰ নামনি অংশৰে বৈ যোৱা ধনশ্ৰী পাৰত দেখা গৈছে পৰিভ্ৰমী পক্ষীৰ বিচৰণ পৰিভ্ৰমী পক্ষীৰ কলৰবত মুখৰিত হৈ পৰিল কাজিৰঙাৰ আকাশ জলাশয় বিলসমূহত দেখা গৈছে দেশ বিদেশৰ পৰিভ্ৰমী পক্ষী জাকে জাকে ধৃতৰাজ পক্ষীয়ে বিচৰণ কৰিছে সেই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া কহৰাৰ হুকুমা বিলত হাজত সমন্বয়ৰ বাণীৰে ছাত্ৰ ছাত্ৰী অভিভাৱকক লৈ সামূহিক উৎসৱ উদযাপন কৰা হৈছে সমগ্ৰ শিক্ষা কামৰূপ জিলাৰ অধীনত অনুষ্ঠিত কৰা হৈছে সামূহিক উৎসৱ চি ডি বাৰোপাৰ এম ই স্কুল প্ৰাংগণত অনুষ্ঠিত উৎসৱত দহখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে উত্তৰ গুৱাহাটীত শিলশাকুত এজন ব্যক্তিয়ে দান দিলে এটা নামঘৰ ৰাইজৰ বাবে ব্যয়বহুলভাৱে নিৰ্মাণ কৰা নামঘৰ উচৰ্গা কৰিলে শিৱকান্ত বৰুৱাই দাতা শিৱকান্ত বৰুৱাৰ এই উপহাৰক ভকত বৈষ্ণৱে শলাগ লৈছে বিশ্ব স্মৃতি দিৱসৰ সৈতে সংগতি ৰাখি ডিব্ৰুগড়ত পৰিবহণ বিভাগৰ সজাগতা দিৱস ডিব্ৰুগড়ৰ পৰা উলিওৱা বাইক ৰেলীৰে দেৰগাঁৱত উপস্থিত হৈছে মন্ত্ৰী পৰিমল শুক্লবৈদ্য পথ সুৰক্ষাৰ জনসচেতনতা বৃদ্ধিৰ বাবে মন্ত্ৰীয়ে চলালে সজাগতা কাৰ্যসূচী নুমলীগড় মৰঙীৰ ঢলাগুৰি চাহ বাগিচাৰ পথত বন্য হৈছে আক্ৰমণ এজন লোক প্ৰথমতেই প্ৰাণ ৰক্ষা বাইক আৰোহীৰ হাতীৰ আক্ৰমণৰ পৰা ৰক্ষা পৰা চাহ বাগিচাত কাম কৰি থকা পুৰুষ মহিলাৰ শ্ৰমিকৰ ঘন কুঁৱলীৰ বাবে লোকসকলে হাতীটোক দেখাই পোৱা নাছিলে ডিচেম্বৰ মাহৰ আৰম্ভণিৰে পৰা কাজিৰঙাৰ বৃদ্ধি হৈছে বিদেশী পৰ্যটকৰ সংখ্যা অসমৰ জনজীৱনৰ প্ৰতি মহাচন্ন ফ্ৰান্সৰ এজন পৰ্যটক আৰু এতিয়ালৈকে 10-12 অসমলৈ আহিছে মিচেল নামৰ বিদেশী পৰ্যটকগৰাকী প্ৰায় 10 মাহৰ পিছত পুনৰ অসমলৈ আহিছে পৰ্যটকগৰাকী ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰা দুজনক আটক কৰিছে ঢিঙৰ মৰাপাৰী ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰি থকা অৱস্থাতে আটক কৰিছে অসীম বৰ্মন আৰু পূৰৱী নামৰ এগৰাকী মহিলাক গুণাইবৰী গাঁৱত ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰিছিল চক্ৰকীয়ে উজনি ঠায়ে ঠাই শিলাবৃষ্টি হোৱাৰ পিছত আজি ঘন কুঁৱলী ছানি ধৰিছে শিৱসাগৰ ডাঠ কুঁৱলী পৰাৰ লগতে শীতৰ কবলত পৰিছে শিৱসাগৰ শীতৰ প্ৰকোপ বৃদ্ধি পোৱাত ৰাস্তাৰ কাষত দোকান পোহাৰৰ কাষত জুই শেষ হৈছে বিভিন্ন 17 ডিচেম্বৰ তাৰিখে দিহানামৰ বিশ্ব অভিলেখৰ কাৰ্যসূচীত বিলম্ব এই কথা জনাইছে সদৌ অসম শংকৰ মাধৱ সাংস্কৃতিক দিহানাম সমিতিয়ে কিছু বিত্তীয় অসুবিধাৰ বাবে সাময়িকভাৱে স্থগিত ৰাখিছে অনুষ্ঠানৰ কাৰ্যসূচী সোণাৰী অসম নাগালেণ্ড সীমান্তত অঘটন সীমান্তৰ নামতলাস্থিত অসম নাগালেণ্ড সংযোগী দলঙৰ পৰা নদীত পৰিল এখন বাহন ৰঙীয়া শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ দ্বাৰা বাটৰ নাট প্ৰদৰ্শন ড্ৰাগছৰ বিৰুদ্ধে সচেতনতাৰ সৃষ্টিৰ উদ্দেশ্যে বাটৰ নাট প্ৰদৰ্শন কৰিছে ছাত্ৰ ছাত্ৰীয়ে ঢেকীয়াজুলিৰ চিৰাজুলিত খেলপথাৰৰ আন্তঃগাঁথনি উন্নয়নৰ নামত দুৰ্নীতি সামান্য কাম কৰিয়ে সমগ্ৰ ধন ঠিকাদাৰে উদৰষ্ট কৰাৰো অভিযোগ উত্থাপিত হৈছে গোৱালপাৰাৰ দাৰিদুৰী চুটকি অঞ্চলত কৰা সৰিয়হ খেতিয়ে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে হালধীয়া হৈ পৰা সৰিয়হ তলিৰ দৃশ্যত আহ্লাদিত হৈ পৰিছে সকলো বিশ্বনাথৰ ফলফলি যে শ্ৰমিক হিচাপে নিয়োগ কৰা কিশোৰৰ মৃত্যুক লৈ প্ৰতিক্ৰিয়া কুদ্দুছ আলী নামৰ ঠিকাদাৰে নিয়োগ কৰিছিল দেৱজিত কাষেৰী নামৰ কিশোৰগৰাকীক তাকৈ যান সংৰক্ষিত বনাঞ্চলত অব্যাহত আছে বন ধ্বংসযজ্ঞ চোৰাং কাঠ ব্যৱসায় বনাঞ্চলখনত মূল্যৱান গছ গছনিসমূহ কাটি তহিলম কৰিছে বিশ্ব ঐতিহ্য মানৱ ৰাষ্ট্ৰ উদ্যানৰ দৃষ্টিনন্দন পৰিৱেশ বামপাৰী ৰেঞ্জত পৰ্যটকৰ বাহনৰ সন্মুখত দুটা গড়ৰ বিচৰণৰ দৃশ্য আপ্লুত কৰিছে পৰ্যটকক বিটিআৰৰ চৰকাৰ দ্বিতীয় বৰ্ষপূৰ্তি উদযাপন কৰা হয় বিটিচি সচিবালয় প্ৰাংগণত কাৰ্যসূচীৰ আৰম্ভণিতে পোৱা বডোফাৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে বিটিআৰৰ প্ৰধান প্ৰমোদ বৰুৱাই আমাৰ হাতত পাগলাহাট আৰক্ষীৰ অভিযানৰ 5 জন লোকক আটক কৰা হৈছে এখন বাহনৰ পৰা আপত্তিজনক মাংস উদ্ধাৰৰ লগতে বাহনকেইখন জব্দ কৰিছে আৰক্ষীয়ে বজাৰৰ অন্যতম পৰ্যটনস্থলী আকাশী গংগাত বৰহমপুৰ সমষ্টিৰ বিধায়কে জিতু গোস্বামী পৰ্যটনস্থলীখনৰ অভাৱ অভিযোগৰ বুজ লৈ বিধায়কগৰাকীয়ে দেওবাৰৰ পৰা চাৰিদিনীয়াকৈ ৰহাত অনুষ্ঠিত হৈছে খেল মহাৰণৰ সামৰণি ৰহা সমষ্টি ভিত্তিক অনুষ্ঠিত হোৱা এই খেল মহাৰণৰ সামৰণি পৰে শুকুৰবাৰে বকৰ ৰজাপাৰাত পুৱাই সংঘটিত হৈছে পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত বাগৰি পৰিল ৱেগনাৰ বাহন খুমটাইত উপজিলাৰ সদৰ স্থাপনক লৈ সৃষ্টি হৈছে তীব্ৰ অৰিয়াউৰি খুমটাইত উপজিলাৰ সদৰ স্থাপনৰ দাবীত স্থানীয় জনতাই প্ৰতিবাদ সাব্যস্ত কৰে মাৰ্গেৰিটাৰ এখন ব্যক্তিগত চিকিৎসালয়ত অগতন ৰণ্টিক্স নামৰ ব্যক্তিগত চিকিৎসালয়খনত এগৰাকী প্ৰসূতিৰ মৃত্যুক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰঙীয়া বিধানসভা সমষ্টিৰ অন্তপৰিল সংকল্প যাত্ৰাৰ অন্তিম দিনৰ কাৰ্যসূচীত ৰঙীয়াৰ বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই অংশগ্ৰহণ কৰে ডুমৰীয়া টোপাতলিত চুটিছবিৰ মুহূৰ্ত কৰিলে কেকে খ্যাত অভিনেতা সিদ্ধাৰ্থ শৰ্মাই অংকুৰ শীৰ্ষক চুটিছবিখনৰ মুহূৰ্ত শুকুৰবাৰে টোপাতলিত হৈ যায় উলিয়াবৰত বৰ্ণিল কাৰ্যসূচী অনুষ্ঠিত হয় অসম সাংস্কৃতিক মহাসংগ্ৰাম কৰি তোলাৰ মুক্তিযুঁজাৰু স্মৃতি ভৱন প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় সাংস্কৃতিক মহাসংগ্ৰাম প্ৰতিযোগিতা জামুগুৰিহাটৰ উত্তৰাঞ্চলৰ কলখেতিৰে স্বনিৰ্ভৰশীলতা নিদৰ্শন বৰ্ষীয়ান কৃষক মিত্ৰধৰ মিলে বিভিন্ন জাতৰ কলখেতিৰে কৰিছে উপাৰ্জন কাজিৰঙাত অসম আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং সম্পূৰ্ণ ব্যক্তিগত ভ্ৰমণসূচীৰে পৰিয়ালসহ কাজিৰঙা দৰ্শন কৰে সঞ্চালক প্ৰধান জি পি সিঙে ৰঙাপাৰাত পুনৰ অন্তৰ্ধান হ'ল এখন এম্বুলেঞ্চ ভাৰতীয় ষ্টেট বেংকৰ ৰঙাপাৰা শাখাই ৰঙাপাৰা পৌৰসভা কাৰ্যালয় প্ৰদান কৰা এম্বুলেঞ্চখন অন্তৰ্ধান হ'ল
বগুড়া মুখ্যঘাটত বিঘাই বিঘাই হালধীয়া সৰিয়হৰ ফুলেৰে দৃষ্টিনন্দন দৃশ্য। হাজাৰ হাজাৰ বিঘা মাটিত কৃষকে কৰা সৰিয়হ খেতিয়ে এতিয়া সকলোকে আকৰ্ষিত কৰিছে। যোগাসন প্ৰতিযোগিতাত উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে মংগলৰ কণমানি দৃষ্টা জে আৰ চান্দে। শেহতীয়াকৈ ডুবাইত অনুষ্ঠিত হ'বলগীয়া আন্তঃৰাষ্ট্ৰীয় যোগাসন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব ছাত্ৰীগৰাকীয়ে। উত্তৰ গুৱাহাটীত পুৱাই অঘটন। প্ৰাতঃ ভ্ৰমণলৈ গৈ কৰিবলৈ গৈ বৰ মোৰ আক্ৰমণৰ বলি হ'ল এগৰাকী যুৱক। মোৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে পৰশ ভৰালী। এসময় আলফাৰ নেতৃত্ব দিয়া আলফা নেতা বিজেপি মুখী হোৱা সন্দৰ্ভত দুলু আহমেদে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। বিজেপি মুখী হোৱা প্ৰাক্তন আলফা নেতাসকলক সুবিধাবাদী আখ্যা দিছে। মাওবাদী আক্ৰমণত নিহত হোৱা বক্সাৰ শ্বহীদ দীপক ডেকাক নামৰ উৎসৰ্গিত পথটোৰ দুবছৰে নপৰিলে চপৰা মাটি আধাৰশিলা নিৰ্মাণ কৰিয়ে সকলো দায়িত্ব সামৰাৰ অভিযোগ। তিহুনৰ ওপৰত এখন দলং নথকাৰ ফলত জীয়াতো ভুগিবলগীয়া হৈছে সৰ্বসাধাৰণ জনতাই। বছৰ বছৰ ধৰি মৰণত শৰণ দি যাতায়াত কৰিবলগীয়া হৈছে 65টা পৰিয়াল। নিচামাৰীত শিক্ষা বিভাগৰ পয়া লগা ছবি। ঢেকিয়াজুলিৰ চিৰাজুলি হাইস্কুলৰ বিদ্যালয় গৃহ জৰাজীৰ্ণ ৰূপ। বিগত 8 বছৰে এনে পৰিত্যক্ত অৱস্থাতে আছে বিদ্যালয়খন। স্থানীয় ৰাইজে বাৰম্বাৰ জিলা প্ৰশাসন তথা শিক্ষা বিভাগক জনোৱাৰ পিছতো নিৰ্মাণ নকৰিলে বিদ্যালয় গৃহ শীঘ্ৰে বিভাগীয় কৰ্তৃপক্ষক বিহিত ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে। নিউজ 18ৰ বাতৰি প্ৰভাৱ। চেলেং গ্ৰেটাৰ পানী যোগান আঁচনি কেলেংকাৰী তদন্ত আৰম্ভ। যোৰহাট জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ঠিকাদাৰ আৰু অভিযন্তাই ধন আত্মসাত কৰাৰ তথ্য পোহৰলৈ আহিছে। তথ্য জনাৰ অধিকাৰ আইনৰ অধীনত কেলেংকাৰী তথ্য ফাদিল কৰিছিল আৰ টি আই কৰ্মী দিগন্ত শইকীয়া। লুণ্ঠনৰ স্বাৰ্থতে ঠিকাদাৰ অভিযন্তাই মিলি আঁচনিখন সম্পূৰ্ণ নক্সা সলনি কৰিছে। দৰং ওদালগুৰি সীমাৰ ৰাজাপুখুৰী পঞ্চায়ত আম্বাচকস্থিত অৰুণোদয় জাতীয় বিদ্যালয় লুণ্ঠনৰাজ ভুৱা নামেৰে সংখ্যালঘু ছাত্ৰবৃত্তিৰ ধন আত্মসাত। জালিংগা টি কোম্পানীৰ বিৰুদ্ধে আচ্ছাৰ হুংকাৰ। বাগিচা শ্ৰমিকক চাকৰিৰ পৰা আঁতৰাই পঠোৱাটো কোনো কাৰণতে সহ্য কৰা নহ'ব বুলি আচ্ছাই হুংকাৰ দিছে। দমকা বনাঞ্চলৰ মাজেৰে যোৱা 36 নং ৰাষ্ট্ৰীয় ঘাই পথত হাতীৰ মুক্ত বিচৰণ। দিনে নিশাই ৰাষ্ট্ৰীয় পথত বন্য হৈছে জাকে বিচৰণ কৰাৰ ফলত যাতায়াত ব্যাহত হৈ পৰে। বাইহাটৰ কলমনিত খাদ্য বিষক্ৰিয়া আক্ৰান্ত হৈছে যথেষ্ট সংখ্যক লোক অসুস্থ হৈ পৰিছে আৰু চিকিৎসালয়ত ভৰ্তি হৈছে। ধৰ্ষণৰ গোচৰত নিৰ্দোষী ঘোষিত আলগাপুৰৰ বিধায়ক নিজামুদ্দিন চৌধুৰী। 2018 চনৰ 27 নৱেম্বৰত এগৰাকী মহিলা বিধায়কগৰাকীৰ বিৰুদ্ধে হাইলাকান্দি সদৰ থানাত গোচৰ ৰুজু কৰিছে। ছাত্ৰীক বিদ্যালয়ত যৌন নিৰ্যাতন চলায় ৰঙাঘৰলৈ বিদ্যালয়ৰ অধ্যক্ষ। ছাত্ৰীক যৌন নিৰ্যাতন চলাই গ্ৰেপ্তাৰ মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ চিৰঞ্জিত ভট্টাচাৰ্য। সপ্তম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক যৌন নিৰ্যাতন চলাইছিল বিদ্যালয়ৰ অধ্যক্ষগৰাকীয়ে। বুধবাৰে সপ্তম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক বিদ্যালয় ছুটীৰ পিছত যৌন নিৰ্যাতন চলাইছিল। নলবাৰীত আৰক্ষীৰ প্ৰতিবাদকাৰীৰ মাজত তনাজোৰা। আৰক্ষী বিহু ভাঙি জিলা আয়ুক্ত কাৰ্যালয় সন্মুখত প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত হতাহতি। করিমগঞ্জৰ অসম ত্ৰিপুৰা সীমান্তৰ চোৰাইবৰীত জব্দ হৈছে ভোজন পৰিমাণৰ নিচা জাতীয় সামগ্ৰী। ত্ৰিপুৰালৈ গৈ থকা এখন ট্ৰাকৰ পৰা জব্দ কৰা হৈছে 1920 বটল কোডিন ফছফেট কফ চিৰাপ। জব্দকৃত কফ চিৰাপখিনিৰ বজাৰ মূল্য হৈছে প্ৰায় 14 লাখ টকা। অভিযানত আটক হৈছে ট্ৰাকখনৰ চালক ভৰত দেৱবৰ্মা। চালক ভৰত দেৱবৰ্মাক আৰক্ষীয়ে অব্যাহত ৰাখিছে জেৰা। কলিয়াবৰত দুদিনীয়া কাৰ্যসূচীৰে আৰম্ভ অসম সাংস্কৃতিক মহাসংগ্ৰাম প্ৰতিযোগিতা। কলিয়াবৰ সমষ্টিৰ অন্তৰ্গত 18টা গাঁও পঞ্চায়তৰ 862গৰাকী প্ৰতিযোগীয়ে সাংস্কৃতিক মহাসংগ্ৰাম প্ৰতিযোগিতাৰ 6 শাখাত অংশগ্ৰহণ কৰিছে। পৰকীয়া প্ৰেমৰ বাবে আত্মহত্যা। গুৱাহাটীৰ পানীখাইটিৰ খেৰবাৰীত পৰকীয়া প্ৰেমত সংঘাতৰ বাবে 22 বছৰীয়া ৰামিচা খাতুন নামৰ মহিলাগৰাকীয়ে বিপান কৰি আত্মহত্যা কৰে। সমগ্ৰ ঘটনা সন্দৰ্ভত পানীখাইটি আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। গোলাঘাটত পুৱা নাৰ্ছিং চেণ্টাৰৰ বিৰুদ্ধে ছাত্ৰীসকলৰ হুংকাৰ। আজি পুৱাই পুনৰ প্ৰথমে নাৰ্ছিং চেণ্টাৰটো ঘেৰাও কৰি ছাত্ৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে জিলা আয়ুক্তৰ কাৰ্যালয় ঘেৰাও কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। নাৰ্ছৰ প্ৰশিক্ষণ লোৱা ছাত্ৰ ছাত্ৰীসকলক ন্যায় প্ৰদানৰ দাবীতে প্ৰতিবাদ সাব্যস্ত কৰে শ শ ছাত্ৰীয়ে। কলিয়াবৰত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ। কলিয়াবৰৰ বামুণীত হাতী খেদিবলৈ গৈ আহত হ'ল যুৱক। আহত যুৱকজন বামুণী পথাৰৰ সুনীল টিম। ঘৰৰ চোতালত থকা বনৰীয়া হাতী খেদিবলৈ গৈ আহত হ'ল যুৱকজন। দীৰ্ঘদিন ধৰি কলিয়াবৰ অঞ্চলটোত অব্যাহত আছে হাতী মানুহৰ সংঘাত। মঙলবাৰে নিশা কলিয়াবৰ হাতীগাঁও চাহ বাগিচাৰ চালকনা বস্তিত হাতীৰ আক্ৰমণত প্ৰাণ গৈছিল দুজনকৈ লোকৰ। বন বিভাগে হাতী খেদাৰ বাবে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ। দেৰগাঁৱৰ জেলেহুৱা গাঁৱত ত্ৰাসৰ সৃষ্টি কৰা ভালুকটোক ট্ৰাংকুলাইজ কৰাৰ অন্তত বোকাখাটৰ পাণবাৰী চি ডব্লিউ আৰ চিত চিকিৎসা প্ৰদান কৰি থকা হৈছে। কেন্দ্ৰটোৰ চিকিৎসক শামছুল আলীয়ে জনায় যে বৰ্তমান ভালুকটোৰ অৱস্থা সুস্থিৰ। 2-1 দিনৰ পিছতে চিকিৎসাৰ পিছতে ভালুকটোক বন বিভাগৰ অনুমতিত পুনৰ কাজিৰঙাত মুকলি কৰি দিয়া হ'ব। মথুৰাৰ শ্বাহী ঈদগাহ মছজিদ পৰিদৰ্শনৰ বাবে এখন আয়োগ গঠন কৰাত অনুমতি প্ৰদান কৰিছে এলাহাবাদ উচ্চ ন্যায়ালয়ে। মছজিদ পৰিদৰ্শনৰ ব্যৱস্থা কৰিব লাগে বুলি উচ্চ ন্যায়ালয়খনত আবেদন দাখিল কৰিছিল বিষ্ণু জৈন নামৰ এজন লোকে। আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।